অসমৰ ৰাইজে বিজুলী নাপায়। আধা ঘণ্টা ফেন চলাই আকৌ দুঘণ্টা ৰব লাগে বিজুলীৰ বাবে। অসমৰ ৰাইজক চৌব্বিছ ঘণ্টা বিজুলী দিব নোৱাৰে শক্তি বিভাগে। চৰকাৰৰ চৌব্বিছ ঘণ্টা বিজুলী দিয়াৰ প্ৰতিশ্ৰুতি অহাৰ। অসম চৰকাৰৰ প্ৰতিশ্ৰুতি অহাৰ হ'ল। বছৰ বছৰ পাৰ হৈ গ'ল, কিন্তু চৰকাৰৰ প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ থাকিল। দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ কথা কোৱা চৰকাৰে কিন্তু আজিলৈকে বিজুলীৰ সমস্যা সমাধান কৰিব পৰা নাই। গৰম বৃদ্ধিৰ সমান্তৰালকৈ বিজুলীৰ লোড শ্বেডিঙে এতিয়া বিপাঙত পেলাইছে সাধাৰণ জনতাক। থাকিব নোৱাৰা উৎকট গৰমত বিজুলী বিচাৰি হাবাথুৰি খাব লগা হৈছে অসমৰ প্ৰতিজন জনতাই। কি গাঁও কি চহৰ, সকলোতে একেই অৱস্থা। অসমত প্ৰতিটো দিনতে প্ৰয়োজন হয় প্ৰায় 2500 মেগাৱাট বিজুলী। ইয়াৰে কেৱল 250 মেগাৱাটহে অসমত উৎপাদন হয়। বাকী 2250 মেগাৱাট বিজুলী অন্যান্য কোম্পানীৰ পৰা ক্ৰয় কৰিব লগা হয়। অন্য কোম্পানীৰ ওপৰত নিৰ্ভৰ কৰি চলি থকা অসমৰ শক্তি বিভাগটো বৰ্তমান সময়ত লোকচানত চলি আছে। ৰাইজৰ মূৰত ৰামটাঙোন সোধাই প্ৰতিদিনেই বঢ়াই গৈ আছে বিজুলীৰ মাচুল। ইয়াৰ সম্পূৰ্ণ প্ৰভাৱ সাধাৰণ জনতাৰ ওপৰত পৰিছে, কিন্তু এই বিষয়ত চৰকাৰৰ কৰিবলগীয়া আছে কি আৰু কৰিছে কি? চৌব্বিছ ঘণ্টাই বিজুলী দিব নোৱাৰাৰ কথা স্বীকাৰ কৰিলে APDCLৰ কৰ্তৃপক্ষই, কিন্তু তাৰ পাছতো চৰকাৰে চকু মুদা কুলিৰ ভাৱত কিয় আছে, এইটোহে সন্দেহৰ আৱৰ্ত। তাৰমানে একচুৱেলি যিটো আপুনি চৌব্বিছ ঘণ্টা পাৱাৰটো কৈছে, এইটো মানে মই পাৰ্চনেলি ফিল কৰোঁ যে এইটো তাৰমানে থিয়ৰিটিকেলি পচিবল নহয়। কাৰণ যদি হ'লহেঁতেন, যদি আমাৰ চব গোটেইবোৰ আণ্ডাৰগ্ৰাউণ্ড কেবল হ'লহেঁতেন, তেতিয়াহ'লে আমাৰ চৌব্বিছ ঘণ্টা আমি কেবল আমি পাৱাৰ দিব পাৰোঁ। এইটো আপুনি দেখিছে ধুমুহা বৰষুণ হৈয়ে আছে, বাগৰি আছে, লাইন ছিগিয়ে আছে। গতিকে সেইখিনি মানে আপোনাৰ 100% যদি চল্ভ কৰিব পৰা যায়, তেতিয়াহ'লে আমি চৌব্বিছ ঘণ্টা আমি পাৱাৰ দিব পাৰিম। ডাটাটো আমি কালেক্ট কৰিছোঁ, কোনোবাই হয়তো কণ্ট্ৰাডিক্ট কৰিব পাৰে, কিন্তু আমাৰ যিটো হিচাপ মতে, কিন্তু গাঁও অঞ্চলত আমাৰ সিমানটো নহয়। গাঁও অঞ্চলত আপোনাৰ চৌব্বিছ ঘণ্টাৰ ভিতৰত আমি 20 ঘণ্টাহে দিব পাৰিছোঁ। শক্তি বিভাগক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত চৰকাৰে ভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে, য'ত আধুনিকতাৰ প্ৰলেপ লগাই শক্তি বিভাগটোক ডিজিটেল কৰাৰ চেষ্টা কৰিছে। কিন্তু এই ডিজিটেল প্ৰক্ৰিয়াত সৃষ্টি হোৱা প্ৰিপেইড মিটাৰে এতিয়া জ্বলা কলা খুৱাইছে সাধাৰণ ৰাইজক। প্ৰিপেইড মিটাৰে সকলোৰে মূৰত মাথোমাৰ সোধাইছে। বিল দিয়াৰ পাছতো পুনৰ বিল দিব লগা হৈছে। কোনোৱে আকৌ 10ৰ পৰা 40,000 টকা পৰ্যন্ত দিব লগা হৈছে। এনে বিদ্যুতৰ লুকাভাকু, তাৰোপৰি প্ৰিপেইড মিটাৰৰ জ্বলা কলা, মুঠতে সকলো দিশতে ৰাইজক মাধমাৰ এইখন চৰকাৰৰ। চৰকাৰে এই কামটো কিয় কৰিছে? চৰকাৰে মানুহক, গ্ৰাহকসকলক এটা আৰু গ্ৰাহকৰ কথা ক'ৰবাত শুনেনে? মন্ত্ৰীয়ে, মুখ্যমন্ত্ৰীয়ে, চৰকাৰে এতিয়া কোৱা সকলোতকৈ ডাঙৰ কথাটো কি, যে একো প্ৰতিবাদ নকৰিব, আপোনাৰ একো কৰিবলগীয়া একো নাই, আপোনাৰ চিন্তা কৰিবলগীয়া একো নাই, আপুনি ভোট দিলে নহয়, ভোট দিয়াৰ পাছত আপোনাৰ কি কাম আছে? বিদ্যুতৰ দৰে এটা অতি মানে আৱশ্যকীয় বস্তু, এটা অত্যাৱশ্যকীয় বস্তু, ইয়াক অত্যাৱশ্যকীয় এটা সেৱা, সেইটোৰ কোনো অসম চৰকাৰে এতিয়ালৈকে তাক অসমতে তাৰ উৎস সকলো উৎস থকা স্বত্বেও, কাৰণ গ্ৰাহকবিলাকৰ মূৰৰ ওপৰতেই ভৰ দি পেলাই APDCL চলি আছে বা সমগ্ৰ অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ চলি আছে। অসম ৰাজ্যিক বিদ্যুৎ পৰিষদে ৰাইজৰ পৰা টকা আদায় কৰিব, আৰু টকা আদায় কৰাটো সম্পূৰ্ণৰূপে এটা ডকাইতিৰ দৰে পৰ্যায়ত উপনীত হৈছে, এইটো কিয় কৰিব? উৎকট গৰমত গুৱাহাটী মহানগৰীত এতিয়া এচিৰ অভাৱ। গুৱাহাটী মহানগৰীত এতিয়া প্ৰতিখন দোকানতে এচিৰ অভাৱ। প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ এচি ক্ৰয় কৰিছে মহানগৰবাসীয়ে, কিন্তু এচি ক্ৰয় কৰিলেও কি হ'ব? বিজুলী নাই, বিজুলী নাথাকিলে এচি চলিবই বা কেনেকৈ? অৱশ্যে এইটো বেছি হ'ব আপোনাৰ, ধৰি লওক আমাৰ 6 মাহ আপোনাৰ এচিৰ, আপোনাৰ ধৰি লওক 6 মাহ আপোনাৰ 6 মাহ আপোনাৰ বেছি চেল হয় আৰু 6 মাহ আপোনাৰ অলপ ডাউন থাকে, ঠিক আছে? তো এইটো মাহৰ এই আপোনাৰ যোনটো যোন উৎকট গৰম পৰিছে সেইটোতো আপোনাৰ অভিয়াছলি আপোনাৰ বেছি চেল হৈয়ে আছে, আৰু আমাৰ দিনটোত ধৰি লওক আপোনাৰ 50টা এচি কৈ গৈ আছে আপোনাৰ, তো ষ্টক এভেইলেবল আছে আপোনাৰ, এইটো অসুবিধা নহ'ব আৰু। সকলো দিশৰ পৰা মাথোমাৰ দিয়া চৰকাৰখনে ৰাইজৰ হৈ কেতিয়া ভাবি চাব? অসমৰ জনতাই যেতিয়া জনপ্ৰতিনিধিক প্ৰশ্ন কৰে নিজৰ সমস্যাবোৰক লৈ, তেতিয়াই তুলুঙা মন্তব্যৰে একাংশ মন্ত্ৰী বিধায়কে বিষয়টোৰ পৰা ফালৰি কাটিব বিচাৰে। কিন্তু আৰু কিমান দিনলৈ এনে কৰিব? ৰাইজৰ প্ৰকৃত সমস্যাৰ পৰা পলাই ফুৰা মন্ত্ৰী বিধায়কে কেনেকৈ অসমত পৰিৱৰ্তন আনিব, ইয়ো এতিয়া সন্দেহৰ আৱৰ্ত।